नमस्कार, मैं सिम्पी आपनलोक सकलोके मोर चेनेलले स्वागतम जनाइसु आरो आशा करू आपनलोक निश्चय भाले आसे। आरो आजि मय मोर ब्लग टु लय आहिसु प्लांटर उपर जेतु एटा पोके खाइ पेला एकदम नष्ट करि दिसे। ভাবিলু আপোনালোকক মই দেখাও কেনে কইনো মই ইয়ার কেয়ার লও। আহকছন চাও গতিকে ইয়ার আগতে মই আপোনালোকক ইয়ার নামটো জনাব কৈছো। এই প্লান্টৰ নাম হৈছে ফনিক্স পাম আৰু ইয়াক ডেড পাম বুলিও কোৱা হয় আৰু ইয়াক আমি মিনিয়েচাৰ পাম বুলিও ক'ব পাৰোঁ। গতিকে ইয়াক এটা পোকে খায়, ইয়াক যিটো পোকে খায় এইটো একদম সেউজীয়া হৈ থাকে, তাৰ পাতবোৰৰ লগত একদম মিলি থাকে। গতিকে সেইটো পোক আমি আজি মাৰিম। এই পাতবোৰ নিশ্চয় আপোনালোকে দেখিছে, তাৰ আগতে মই এইটো কাটি ল'ম। বেয়া হৈ যোৱা পাতখিনি মই এনেকৈ কাটি ল'ম যাতে আমি প্ৰচেছটো কৰাত অলপ ইজি হয়। আৰু একদম পাতটো কিছুমান পাত শুকাই গৈছে, অকল পোকে খোৱা বুলিয়েই নহয় পাত কিছুমান শুকায়ো গৈছে, কাৰণ মই একদম সময় দিব পৰা নাছিলোঁ। গতিকে মই আজি ইহঁতৰ কাৰণে অলপ টাইম উলিয়াই পেলাই ভাবিলো আপোনালোককো দেখুৱাওঁ, আপোনালোকেও নিশ্চয় ভাল পাব। ইয়াৰ কাম অলমষ্ট হৈ গ'ল, গতিকে বলকচোন এতিয়া আমি ইয়াৰ মেডিচিনটো ৰেডি কৰোঁগৈ। আমাৰ সকলোৰে কিচেনত থাকে যিহেতু হালধি, গতিকে তাৰ পৰাই আমি আধা চামুচ হালধি দিম। হালধি দি পেলাই এতিয়া আমি আধা বাকেট পানী দিম। খুব ধুনীয়াকৈ মিক্স কৰিম এতিয়া যাতে অকণমানো হালধি ওপৰত উপঙি নাথাকে। এতিয়া মোৰ হৈ গ'ল, এতিয়া মই প্লান্টৰ ফালে আহিছোঁ। এতিয়া আমি এই টাবকেইটা, এই পটকেইটা আমি এনেকৈ ওলটাই ল'ম যাতে আমাৰ গুৰিটোত পানী নপৰে। সেইটো কিন্তু মনত ৰাখিব যাতে গুৰিটোত পানী নাথাকে, অলপো নপৰে হালধিৰ পানী। এতিয়া আমি লাহে লাহে ইয়াত এনেকৈ ছটিয়াই দিম, লাহে লাহে পাতবোৰ ধুই দিম, কাৰণ পোকটো এই পাতটোৰ ভিতৰে ভিতৰে সোমাই থাকে, যিটো আমি দেখাই নাপাওঁ। একদম পাতৰ যিটো কালাৰ সেইটো কালাৰত থাকে। গতিকে আমি ইয়াক এতিয়া এনেকৈয়ে থাকিবলৈ দিম। মই দুদিন পিছত তাত পানী দিম, পানী দিম, মই গুৰিত পানী দিম। গুৰিত পানী দিয়াৰ আগতে মই এই পাতবোৰত ধুনীয়াকৈ পানী অলপ স্প্ৰে' কৰিম। স্প্ৰে' কৰাৰ পিছতহে মই গুৰিত পানী দিম, আৰু গুৰিত পানী দিয়াৰ পিছত আমাৰ কমপ্লিট হৈ যাব এই প্ৰচেছটো। আপোনালোকৰ ঘৰতো যদি এনেকুৱা আছে, এইটো কিন্তু খুব ধুনীয়া প্লান্ট, এইটো এয়াৰ পিউৰিফাই কৰে, আপোনালোকে ৰাখিবই লাগে কিন্তু এইটো। গতিকে আপোনালোকেও ৰাখক, ইয়াৰ কেয়াৰ লওক, ইয়াৰ ধুনীয়াকৈ এটা পৰিৱেশ দিয়ক, খুব ধুনীয়াকৈ ই গ্ৰ' কৰিব আৰু আপোনাক একদম ফ্ৰেছ এয়াৰ দি থাকিব। আপোনালোক সকলোৱে এই প্লান্টটো ৰাখিব পাৰে, আৰু ইয়াৰ এটা প্লাছ পইণ্ট হ'ল ইয়াক বেছি কেয়াৰৰ দৰকাৰ নাই। ইয়াক আপোনালোকে ধুনীয়াকৈ ৰুই দিয়ক, কিন্তু ই বেছি পানী ভাল নাপায়। গতিকে ই পানীৰ অবিহনে হয়তো দুই তিনিদিন থাকিব, কিন্তু বেছি পানী হ'লে ই দুই এদিনতে মৰি যাব। গতিকে আপুনি যদি ভাল প্লান্ট এটা বিচাৰে, আপুনি সময়ো বেছিকৈ দিব নোৱাৰে প্লান্টিঙত, তেতিয়াহ'লে আপোনাৰ কাৰণে এইটো একদম পাৰফেক্ট। এইবোৰ কৰি আছোঁ হয়, কিন্তু পেটটোৱে অকণ খুটুং মুটুং কৰি আছে নহয়, গতিকে ভিতৰলৈ এবাৰ গৈ চাওঁগৈ মানো কি কৰি আছে। বলক আপোনালোককো দেখুৱাওঁ মা কি বনাইছে। ইয়াহু, মই ভিতৰ আহি পাই গ'লোঁ আৰু দেখিলোঁ ধুনীয়াকৈ একদম মাছবোৰ ডিপ ফ্ৰাই কৰি থৈ দিছে, লগত জিকা আলু তৰকাৰী, গৰম গৰম ভাত। এতিয়া একদম এইটো দেখি আৰু ভোক লাগি গ'ল মোৰ খাবলৈ, গতিকে বেছি পলম কৰিব নোৱাৰিম। আপোনালোকে মোৰ চেনেলটো যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, যেনেকৈ মোক আগৰ পৰা একদম প্ৰেৰণা দি আহিছে তেনেকৈ মৰম কৰি যাব। এতিয়ালৈকে থেংক ইউ, গুড বাই, ভালকৈ থাকিব।